উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষত আপোনালোকে নাম ভৰ্তি কৰিবৰ বাবে জানে যে দৰ্পণ যিটো এপ আছে দৰ্পণ এপৰ জৰিয়তে ষ্টুডেণ্টখিনিয়ে এপ্লাই কৰিব লাগিব গতিকে আজি এই ভিডিঅ'টোত মই আপোনালোকক লাইভ দেখাই দিব বিচাৰিছোঁ যে কেনেকৈ ষ্টুডেণ্টে ৰেজিষ্টাৰ কৰিব লাগিব কেনেকৈ এপ্লাই কৰিব লাগিব গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব কিন্তু ভিডিঅ'টোত আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰমেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ গতিকে এতিয়া হওকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক এইটো হৈছে আপোনালোকৰ দৰ্পণৰ অফিচিয়েল ৱেবছাইট আৰু প্ৰথমবাৰৰ বাবে যেতিয়া এই ৱেবছাইটটোলৈকে আহিব তেতিয়া আপোনালোকে এডমিশ্যন পৰ্টেলত দুটা অপশ্যন পাব এটা হৈছে কণ্টিনিউৱাছ ষ্টুডেণ্ট এটা হৈছে কণ্টিনিউৱাছ ইনষ্টিটিউশ্যন এতিয়া এই যি ৱেবছাইটৰ লিংক আছে লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে তাৰ পৰা আহিও লগ ইন কৰিব পাৰিব জাষ্ট আপোনালোকে তাত ক্লিক কৰাৰ পিছত ষ্টুডেণ্ট লগ ইন ডিটেইলছ আহিব ইয়াত আপোনালোকৰ 10 ডিজিট মোবাইল নম্বৰ ইয়াত ডেট অফ বাৰ্থ আৰু ইয়াত আপোনালোকে 4টা পিন দিব লাগিব ঠিক আছে ইয়াত আপোনালোকে 4টা পিন দিব লাগিব যদিহে আপোনালোকে ইতিমধ্যে ৰেজিষ্টাৰ কৰিছে যেহেতুকে আপোনালোকে প্ৰথমবাৰৰ বাবে আবেদন কৰিব গৈ আছে সেয়েহে আপোনালোকে ৰেজিষ্টাৰ্ড এ নিউ একাউণ্ট কৰিব লাগিব গতিকে ইয়াত জাষ্ট আপুনি ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকৰ কোড কি লিখিব লাগিব সেইটো মই দেখাই দিব বিচাৰিছোঁ চাওক ইয়াত আপোনালোকে প্ৰথমতে সিলেক্ট বৰ্ডত আহিব লাগিব আহি ইয়াত আপোনালোকে বৰ্ডটো সিলেক্ট কৰিব লাগিব সেবা নে CBSE নে ICSE নে আদাৰ্স হয় গতিকে যদিহে সেবা হয় সেবা সিলেক্ট কৰিব কিমান চনত ক্লাছ 10 পাছ কৰিছে সেইটো দিব লাগিব ইয়াত আপোনালোকে ৰোলটো দিব লাগিব তাৰপিছত ইয়াত আপোনালোকৰ এক্সাম নম্বৰটো দিব লাগিব ঠিক আছে পিছত আপোনালোকৰ ক্লাছ 10ৰ আপোনালোকে কিমান নম্বৰ পাইছিলে কিমান পাৰ্চেন্টেজ পাইছিলে সেইটো আপোনালোকে ইয়াত দিব লাগিব জাষ্ট পাৰ্চেন্টেজটো ইয়াত আপোনালোকৰ ফুল নেমটো দিব লাগিব তাৰপিছত ইয়াত আপোনালোকৰ ফাদাৰ্ছ নেম বা গাৰ্জেন নেম ইয়াত আপোনালোকে 10 ডিজিট মোবাইল নম্বৰটো দিব লাগিব মোবাইল নম্বৰটো দিওঁতে এনেকুৱা এটা মোবাইল নম্বৰ দিব যিটো আপোনালোকৰ নিজৰ হয় আৰু এক্টিভ থাকে কাৰণ গোটেইখিনি ইনফৰমেশ্যন আপোনালোকৰ এই মোবাইল নম্বৰটোতে যাব তাৰপিছত ইয়াত আপোনালোকৰ ডেট অফ বাৰ্থটো দিব লাগিব DDMMYY ফৰ্মেটত তাৰপিছত ইমেইল আইডি দিব লাগিব এইটো আপোনালোকৰ অপচনেল হয় ইয়াত আপোনালোকৰ নেশ্যনেলিটি ইণ্ডিয়ান আছে ইয়াত আপোনালোকে ডিষ্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব যিটো ডিষ্ট্ৰিক্ট হয় আপোনালোকে সেইটো ইয়াত সিলেক্ট কৰিব তাৰপিছত ইয়াত আপোনালোকে ফুল এড্ৰেছ দিব লাগিব ৰিলিজিয়ন ইয়াত আপোনালোকে দিব লাগিব সিলেক্ট কাষ্ট জেনেৰেল হয় নে OBC হয় নে কি হয় এইটো আপোনালোকে সিলেক্ট কৰিব লাগিব জেন্ডাৰ সিলেক্ট কৰিব লাগিব তাৰপিছত ফিজিক্যালি চেলেঞ্জ হয় নেকি যদিহে হয় তেতিয়াহ'লে ইয়েছ কৰিব যদিহে নহয় তেতিয়াহ'লে ন কৰিব যদিহে টি ট্ৰাইব কেটেগৰী হয় তেতিয়াহ'লে ইয়েছ কৰিব যদিহে নহয় তেতিয়াহ'লে ন কৰিব ইকনমিক্যালি উইকাৰ সেকশনৰ হয় নেকি EWS আছে নেকি আপোনালোকে যদিহে আছে তেতিয়াহ'লে ইয়েছ কৰিব যদিহে নাই তেতিয়াহ'লে ন কৰিব তাৰপিছত আপোনালোকৰ কিবা এক্সট্ৰা কাৰিকুলাম এক্টিভিটি আছে নেকি যদিহে আছে ইয়েছ কৰিব লাগিব যদিহে নাই তাৰপিছত ন কৰিব লাগিব প্ৰথমতে আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ এখন আপলোড কৰিব লাগিব তাৰপিছত ক্লাছ 10ৰ মাৰ্কশ্বিট এখন আপলোড কৰিব লাগিব 1 MB সাইজত তলত হ'ব লাগিব ঠিক আছে তাৰপিছত আপোনালোকে ইয়াত 4টা ডিজিট দিব লাগিব পিন নম্বৰটো দিব লাগিব আৰু আপোনালোকে দিব জাষ্ট মনত ৰাখিব তাৰপিছত আই হিয়াৰ বাই ইয়াত আপোনালোকে ক্লিক কৰিব তাৰপিছত ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব এইখিনি মই কৰি লৈ আপোনালোকক দেখাইছোঁ যে ক'ত আপুনি কি কৰিব লাগিব ঠিক আছে যেতিয়াই আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব এনেকুৱা এটা উইন্ডো খোলা হ'ব ইয়াত বিভিন্ন ধৰণৰ অপচন আছে আপোনালোকে যদি চাব পাৰে জাষ্ট আপোনালোকে এপ্লাই কৰিবৰ বাবে ব্ৰাউজ কলেজেছত আহিব লাগিব ঠিক আছে গোটেইখিনি আপোনালোকে ভালদৰে চাব কাৰণ এই যে আহিবলগীয়া ষ্টেপ আছে ষ্টেপকেইটা খুব ইম্পৰ্টেণ্ট আপোনালোকৰ বাবে গতিকে তাত ক্লিক কৰাৰ পিছত এনেকুৱা এটা উইন্ডো খোল হ'ব ইয়াত আপোনালোকে কলেজ চাব পাৰিব নহ'লে জাষ্ট ইয়াত আপোনালোকে সাৰ্চ কৰিব মই ইয়াত পুথিমাৰী কলেজ সাৰ্চ কৰিলোঁ সাৰ্চ কৰাৰ পিছত ইয়াত অপচনত আহি যাব ইয়াত চাওক ইয়াত জাষ্ট আপুনি ইমেজত ক্লিক কৰিব ইমেজত ক্লিক কৰাৰ পিছত এনেকুৱা এটা নেক্সট প্ৰফাইল খুলিব কলেজৰ ইয়াত আপুনি কি ষ্ট্ৰীম আছে বেসিক প্ৰফাইল আছে নোটিছ আছে ইয়াত নোটিছত যদি ক্লিক কৰে তেতিয়াহ'লে নোটিছ পাব যদি কিবা আছে ইয়াত মই আৰ্টছ ষ্ট্ৰীমত ক্লিক কৰিম কাৰণ ইয়াত অকল আৰ্টছ ষ্ট্ৰীম আছে এতিয়া ইয়াত কি সাবজেক্ট আছে সাবজেক্ট কেইটা ইয়াত আহি গৈছে ঠিক আছে এতিয়া আমি কি কৰিব লাগিব ইয়াত এপ্লাই ইন আৰ্ট ষ্ট্ৰীম ইয়াত মই জাষ্ট ক্লিক কৰিব লাগিব এতিয়া নেক্সট আপোনালোকৰ কোনকেইটা বিষয় আপুনি ল'ব বিচাৰে সেইকেইটা আপোনালোকে জাষ্ট ইয়াত ক্লিক কৰি দিলে হ'ল তাৰপিছত আপুনি বিষয়কেইটা সিলেক্ট কৰিলে জাষ্ট এপ্লাই ফৰ এডমিশ্যনত ক্লিক কৰক আৰ ইউ চিয়ৰ বুলি এনেকুৱা এটা পপ আপ আহিব অ'কেত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ যিটো এডমিশ্যনৰ কাৰণে এপ্লিকেশ্যন আছিল সেই এপ্লিকেশ্যনখন আপোনালোকৰ মহাবিদ্যালয়খনত ছাবমিট হৈ যাব তাৰপিছত আপোনালোকক মহাবিদ্যালয়খনত মাতিবও পাৰে এইটো আপোনালোকৰ ARN নাম্বাৰ আহিছে এইটো আপোনালোকে জাষ্ট এবাৰ ভালদৰে মনত কৰিব বা
এইটো আপোনালোকে নোট ডাউন কৰিব মই এইটো গতিকে এয়াৰলাইন নাম্বাৰটো ইয়াত আহিলে এইটো আপোনালোকে কপি কৰিও আহিব পাৰে নহ'লে অলপ তলৰ পিনে আহিব ডাউনলোড ৰিচিপ্ট বুলি আহিব এই যি ৰিচিপ্ট আছে ৰিচিপ্টটো আপোনালোকে ডাউনলোড কৰি থৈ দিব যেতিয়া এডমিশ্যন হ'ব এডমিশ্যন হ'লে আপোনালোকে সেইখন জমা দিব লাগিব পাৰে গতিকে ইয়াত আপোনালোকে আহি গৈছে মেৰিট লিষ্ট নট পাব্লিছ য়েট গতিকে এনেকৈ আপোনালোকে দৰ্পণৰ যোগেদি যিকোনো এখন কলেজত বা হাই স্কুলত এপ্লাই কৰিব পাৰিব এইচএছ ফাৰ্ষ্ট ইয়াৰৰ বাবে গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদি এইভাৱে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুন তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিলে E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক অন্য এটা ভিডিঅ'টোক পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম